নারায়ণ বৈশ্যৰ কণ্ঠ আৰু ৰচনাৰে শুনক এটি থলুৱা ভাষাৰ কবিতা। ভাগা চেল্লু ইটা পাছা ৰাতি, চকুত টোপনি নাই, কেম্বা কেম্বা ভাব গেলখান আহি আছে, ৰাতিও পোৱা নাই। জ কালিৰ পাই মনটোত আকমাখা দুখ, ও তিৰি চিনবা মন নকৰে জেগলা মুখ, হেগলা মুখে আনি দিছি হা মোৰ আজিৰ সুখ। তিনদিনৰ পন্তাত কেচেলা পাখ আনি মকতে মকতে ঠিয়া গলত দি লেংটি মাৰি স্কুলত দাউৰি মোৰ ইটা টাউনত গছ গৈ যা চাকৰি। ইটা দুটা চলিৰ উচ্চ শিক্ষাৰ সপান দেখি তিৰি পাৰে গেছি হা গাঁৱৰ আটা আবু বাই বনি। তাইৰ কেঁচা চকুত মোৰ গৰম হলি মনত পৰে বাৰা আনাত দিনৰ কাহিনী। ভৱনে কাচলি সুনান্দই ষ্টেণ্ড কৰাংতে কাষৰ ঘৰৰ ৰত্নে জ্যেষ্ঠৰ ফুটিত কাকলৰ গাঁঠি মাটিত পৰিছিল। ভাষৰীত ধান বেচি নামঘৰত সধ্যেন দিছিল। সুনান্দয়ত তেইটা সদায় অল আৰে পেইটা কাগজত গাঁৱত দৰিদ্ৰক সেৱা কৰিম বুলি লিখিছিল। আজি সি আইনাহান মইনাহান গাড়ীত উঠি মানুহৰ বয়া কলজা কাটি ভাল কৰা চাকৰি কৰে। কিন্তু ৰত্নে জ্যেষ্ঠে চলি ভাৰৰ ভৰত ডেমকাদা গলদানা খান গাঁৱৰ কাইখা খুত্তেত তাতে সদায় যাৰে। ভগ্নে কাৰ হতাশা মুচপা জ্যেষ্ঠে লংকে মহাজনত তাতে বন্ধা থ আক পুৰা মাটিত টপলা এটা তাত ডাক্তৰী লাইনত সুমেদা ইটাও মনত পৰে হা। নাইদা আজি ভগ্নেকা নাই, জ্যেষ্ঠেও নাই, ডাঙাত ডাক্তৰ সুনান্দ আছে বিল্ডিঙত ঠাণ্ডা হৰুমত বহি। ছাতিৰ পোহাৰো নাই, পাতাৰ বস্তা মাটিত পাৰি পঢ়া দিনো নাই, আৰু ৰত্নে জ্যেষ্ঠেৰ জংঘালত অলে যোৱা মাজো চলিও নাই। ইবাৰ মেট্ৰিকত সশ্ৰীজ লংকে মহাজনৰ চলি ইলেকশ্যনত উঠছি। অ সুনান্দই তাক ঘৰক মাতি গলত গামছা দিছি। এ এগলা লেঙুন নাথকা কথা এটা থওঁ, চৰে নামতাংতে মোৰ কথাও আফিৰ কওঁ। সুখ সুখ বুলি দুখক পাৰি য বেমাৰ তুই মোকো চুইছি হা, যেনকে বুজা গেলাও নুবজো, বুজলি আক মাখা বুজবা লাগিব বুলি নাজনো বুলি কৈ লেঠা মাৰোঁ, হেংকে ভাগা চাৰোঁ। সৰু বনিৰা পিছুৱা গেছি যোৱাকালি খেইটাৰ কুৰ্মাই টাউনত বিচৰি বিচৰি মোৰ ঘৰ উঠছি। অ তিনদিন আগত সুমে থ দৰমাহাত টকা লাৰিবা দেংতে তিৰি কেঁচাকে চাইছি, আৰু কেঁচাকে চাবও দে। দুটা চলিৰ প্ৰাইভেট স্কুলৰ ফিজ ভাগ ভাগকৈ থৈছি, ৰিজাল্টৰ নামত তাই সাংঘাতিক জেদ ধৰিছি। বাৰীত ফচাল ছিঙি ভৰিত পেক লৈ গধূলিৰ বাজাৰত বেছি মেট্ৰিকৰ বেৰা পাঁচ হাত উপ্ৰেদি যাই পেজ সুনান্দই বুজি নাপলাক দুইখাৰ পেটকীয়া পিঠিত লাগে। ইটা চেণ্ডেল নুখলা চলি কেংকে বুজব হা, কোনখান জিভাই কেইটে উল্টা মাৰে। তেইটি ধান কাটি উঠফা ৰৈছি, দামী টিউচানক যাই মূৰত প্ৰতিলিপি আনবাক লাগি আধা ঘুমটি চলিক মাতবা ৰৈছি।